ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল আৰু ফ্ৰেণ্ডছ আজি মই এটা সৰু ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ আচলতে ভিডিঅ'টো হৈছে দুটামান বস্তু মই আপোনালোকক দেখাব বিচাৰিছোঁ মোক এটা ব্ৰেণ্ডে এপ্ৰ'চ কৰিছিলে সেইটো হৈছে বেংগুড বুলি এই ব্ৰেণ্ডটো এটা অনলাইন এপ হয় এয়া দেখিছে আপোনালোকে আপোনালোকৰ প্লে ষ্ট'ৰৰ পৰা আপোনালোকে এইটো ডাউনলোড কৰি ল'ব পাৰে আৰু ইয়াৰ ভিতৰত বহুত এনেধৰণৰ ফেশ্বন আৰু ইলেক্ট্ৰনিক্ছ আৰু ডেইলি গুডছ হাউচহোল্ড আইটেমছৰ পৰা আদি কৰি সববোৰ বস্তু আপোনালোকে পাব সো এওঁলোকে দুটামান বস্তু মোলে পঠাইছিলে আৰু সেয়াই আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ সো প্ৰথম বস্তুটো হৈছে এইটো বস্তুবিলাক খুব সৰু হয় কিন্তু চাবলৈ গ'লে মানে খুব আমাৰ লাইফৰ ডে টু ডে লাইফত মানে ইউজ কৰিব ব্যৱহাৰ কৰিবলৈ পৰা খুব মানে দৰকাৰী বস্তু হয় চাবলৈ গ'লে আৰু আনফালে কিন্তু যদি আমি দৰকাৰ নহয় বুলিও ভাবোঁ তেতিয়াও মানে কোনো একো ফৰক নপৰে আমাৰ লাইফত গতিকে এই বস্তুটো মই এতিয়া ফালি দিলোঁ এইটো কি হয় মই যদি পাওঁ মই ফটো এখন ইনচাৰ্ট কৰি দিম আপোনালোকে ভালদৰে বুজিবৰ বাবে যেতিয়া আমি ডাঙৰ মাছ বজাৰৰ পৰা কিনি আনো মাছৰ বাকলি এৰুৱাবলৈ আমাৰ দিগদাৰ হয় তো এই বস্তুটো দি মাছৰ বাকলি এনেকৈ এৰুৱাবলৈ খুব সহজ হ'ব আৰু বাকলিবিলাক ইয়াৰ ভিতৰত সোমাই যাব সো এইটো এটা সৰু বস্তু কিন্তু খুব লাগতিয়াল বস্তু মোক বেংগুডে পঠাইছে সো এইটো ছেকেণ্ড হৈছে এটা সৰু বাল্ব এটা লাইট ষ্টেণ্ড বুলি ক'ব পাৰি সো এইটো কেনেকুৱা মই ইয়াৰ লগত এনেকৈ এটা চাৰ্জিং পৰ্টো দি দিছে চাৰ্জেবল হয় এইটো সো ইয়াৰো ফটো মই আপোনালোকৰ বাবে ইনচাৰ্ট কৰি দিম এয়া দেখিছে এইটো আচলতে বেডছাইড টেবুলত আমি থ'ব পাৰোঁ আমাৰ ৰিডিং লাইট হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ এইটো এনেকৈ আছে আমি য'তে ত'তে এনেকৈ ফল্ডেবল হয় এইটো আমি লগাই মেলি বহুৱাই দিব পাৰোঁ বা ক'ৰবাত এনেকৈ হেং কৰোৱাইও দিব পাৰোঁ এনেকৈ ক'ৰবাত হেং কৰাইও দিব পাৰোঁ সো এইটো এতিয়া কেনেকৈ জ্বলে মই দেখুৱাম আপোনালোকক এয়া দেখিলে লাইট জ্বলি গ'ল আৰু এয়া নুমাই গ'ল আকৌ এয়া জ্বলি গ'ল সো এইটো খুব কিউট হয় মৰম লগা বস্তু হয় আমি এনেকৈ বেড ছাইডত বা যিকোনো সজাবৰ বাবেও আমি ব্যৱহাৰ কৰিব পাৰোঁ সো এইটো এটা লাইট মোক পঠাইছে আৰু প্ৰত্যেকটো বস্তুৰ লিংকবিলাক মই ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ বাবে লিখি দিম যদি আপোনালোকে ইচ্ছা কৰে এবাৰ বা চাব পাৰে তাৰপিছত আৰু এটা বস্তু পঠাইছে এইটো আচলতে আমি মই ইয়াত দেখাই দিছোঁ যিকোনো আমাৰ যোনটো টেপ আছে টেপত যদি আমি লগাই দিওঁ এইটো যোনটো মানে পৰিয়ে গৈছে চেঞ্চাৰ হয় এইটো আচলতে চেঞ্চাৰ দি গোটেই মানে পানীবিলাক পৰিব আচলতে মই ইমান ভালকৈ এইবিলাক ব্যৱহাৰ কৰি পোৱা নাই আৰু মই খুলিও চোৱা নাই এতিয়া ইউজ কৰিও চোৱা নাই সো আপোনালোকক দেখাই লৈছোঁ আৰু তাৰপিছত মই এইটো ইউজ কৰিবলৈ চেষ্টা কৰিম কেনেকৈ কি কৰিব লাগে সো হাতখন দি দিলে নিজে নিজে যে পানী আহে সেইটো সেই বস্তুটো হয় আচলতে ইয়াত গোটেইবিলাক আছে সো মই এখন পিকচাৰ ইনচাৰ্ট কৰি দিম তাৰ বাবে ইয়াৰ সো আপোনালোকৰ চাবৰ বাবে বা বুজিবলৈ অলপ সহজ হয় এইটো এটা বস্তু পঠাইছে তাৰপিছত মোলৈ পঠাইছে আন এটা বস্তু সেইটো হৈছে এনেধৰণে এইটো হৈছে এটা গাৰ্লিক কাটাৰ বুলি ক'ব পাৰি গাৰ্লিক গ্ৰাইণ্ডাৰ বা গাৰ্লিক কাটাৰ ইয়াৰ ভিতৰত আমি ইয়াত দেখিছে ইয়াৰ ভিতৰত এইটো সৰু হয় এনেকৈ আমি নহৰুবিলাক যোনবিলাক ৰচুন হয় ইয়াত আমি থৈ পেলাই এইটো দি এনেকৈ হেঁচি দিলে ইয়াৰ পৰা ইয়াত দেখিছে ইয়াৰ পৰা গোটেই বস্তুটো ওলাই আহিব সৰু সৰুকৈ কাটি কাটি ওলাই আহিব সো চাবলৈ গ'লে এইবিলাক একো দৰকাৰ নাই আমাৰ লাইফত কিন্তু এটা হিচাপে চাবলৈ গ'লে যে এইবিলাক বস্তু ওলাইছে আজিকালিৰ দিনত মানে নহৰুটো আমি কি হয় জাষ্ট খুন্দি দিলোঁ বা কটাৰীয়ে কাটি দিলোঁ আমাৰ হৈ যায় কিন্তু আজিকালি এইবিলাক বস্তু ওলাইছে নহৰু ইয়াত দি পেলাই এনেকৈ হেঁচি দিলে নহৰু সৰু সৰুকৈ পিচ পিচ হৈ ওলাই আহিব সো এইটো এটা মোলৈ পঠাইছে আৰু তাৰপিছত মোৰ আৰু এটা খুব ভাল লগা বস্তু পঠাইছে সেইটো হৈছে এই বাস্কেটটো
এইটো দেখিছে এইটো ই বাস্কেট আমি ইয়াত কিবা দাম কৰিবলৈ বা বস্তু বাহানি থবৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰোঁ বা ধোৱা কাপোৰ চাপোৰ বা ধুবলৈ লগীয়া কাপোৰবিলাকো ইয়াতে দাম কৰি থব পাৰোঁ আদাৰৱাইজ আমি এইটো এজ আ মানে টাপ হোল্ডাৰো আমি ইউজ কৰিব পাৰোঁ এইটো এই টাপটো দেখিছে এইটো যদি মই ইয়াৰ ভিতৰত ভৰাই থওঁ ভৰাই পেলাই মই যদি ড্ৰয়িং ৰুমত ক'ৰবাত চুকত এনেকৈ থৈ দিওঁ খুব ভাল লাগিব চ' সেয়াই মই কাপোৰ চাপোৰ থোৱা থুইতকৈ মই এইটো মোৰ ফুলৰ টাপ থ'বলৈ মই ব্যৱহাৰ কৰিব পাৰিম মোৰ খুব ভাল লাগিছে এইটো মানে আটাইতকৈ ভাল লগা বস্তু এতিয়া যিমানখিনি মই দেখালোঁ আৰু লাষ্টলি মোৰ সবতছে ফেভৰেট বস্তুটো এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ সেইটো হৈছে এইটো হৈছে এই বস্তুটো এইটো হৈছে হেঙিং পিচ এইডাল আচলতে মই খুলি দিব লাগিব এনেকৈ ৰছী দি বান্ধি থৈছে ইয়াতে আমি ৱালত এনেকৈ হেং কৰি পেলাই ইয়াত সৰু সৰু শ্ব' পিচ কিছুমান থ'ব পাৰোঁ আদাৰৱাইজ যদি টাব থওঁ সৰু ফুলৰ টাব এনেকুৱা কিবাকিবি বিভিন্ন বস্তু থৈ পেলাই আচলতে সজাব পাৰোঁ এইটো মই ইউজ কৰাই নাই একো এটা বস্তুৱে মই ইনফেক্ট ইয়াত ইউজ কৰা নাই মই ভাবিলোঁ আপোনালোকৰ লগত এবাৰ শ্বেয়াৰ কৰি লওঁ তাৰপিছতে ব্যৱহাৰ কৰিম চ' এনেদৰে দুফালে আমি হেং কৰি থ'ব পাৰোঁ ৱালত হেং কৰি ইয়াতে যদি কিবাকিবি বস্তু থৈ দিওঁ শ্ব' পিচ থৈ দিওঁ বা অন্য কিবা বস্তু থৈ দিওঁ দেখিবলৈ খুব ভাল লাগিব বুলি মই ভাবোঁ চ' এইটোৱে হৈছিলে লাষ্ট বস্তুটো মোলৈ পঠোৱা এই আটাইকেইটাই বস্তু মোক বেংগুড.কমে পঠাইছে এই বেংগুডটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা নিজৰ এণ্ড্ৰইড মোবাইলত অথবা আইফোনত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে আৰু ইয়াৰ পৰা যিকোনো বস্তু ভাল লগা বস্তু আপোনালোকে অৰ্ডাৰ দিব পাৰে অৱশ্যে অৰ্ডাৰ দিয়াৰ পিছত আহোঁতে আপোনালোকৰ টাইম লাগিব কাৰণ এইটো বোধহয় জাপান নে চাইনা এনেকুৱা বাহিৰৰ কোম্পানী হয় চ' তাৰ পৰা আহে চ' সেইটো কাৰণে অকণমান টাইম লাগে বাকী সেয়াই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ এইটো সৰু ভিডিঅ' এটা আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু এনেধৰণৰ কিবাকিবি বস্তু যদি মোলৈ আহে মই ডেফিনেটলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চ' সেয়াই যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু যদি আপোনালোক নতুন হয় মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আজিলৈ বিদায় লৈছোঁ লাভ ইউ অল বাই